নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি মিনি ভ্লগলৈ। সমূহ অসমবাসী ৰাইজক মোৰ ফালৰ পৰা কাতি বিহুৰ অনেক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। চাকিৰ পোহৰে আপোনালোক সকলোকে যেন উজ্জ্বলাই ৰাখে তাকে কামনা কৰিছোঁ। বাটলৈ আহিছোঁ এতিয়া দাওখন লৈ দুটা কলপুলি লাগে বোলে। কলপুলি বিচাৰি পোৱা নাই, তাকে বোলো দুটা কলপুলি কাটি লৈ যাওঁ। আৰু দাওখন লৈ এনেকৈ পথাৰে ঘূৰি আছোঁ কলপুলি বিচাৰি। ভাল কলপুলি পোৱাই নাই এতিয়ালৈ। দুটা কলপুলি লাগে, এটা সৰু খুৰাহঁতৰ, এটা আমাৰ সৰু খুৰা আজি ঘৰত নাই, সিহঁতৰ এটা কলপুলি নি পাৰিছে খুৰীমাই, আমাৰো এটা লাগে। দুটা কলপুলি লাগে। কলপুলি চলপুলি উঠিম যিহেতু ৰাতি ৰাইজৰ মানুহ আমাৰ চোতালে আহে, সকলোৰে চোতালে দেখুৱাই আছোঁ ভিডিঅ'ত। আৰু ফাইনেলি কলপুলি এটা পাই গ'লোঁ। এইটো কাটি লওঁ, আৰু এটা লাগিব, সেইটো কাটিব লাগিব। এইটো কাটি ফুটি পেলাই আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ। আৰু ফাইনেলি কলপুলিটো পুতি ল'লোঁ, খুৰীমাহঁতৰটো দি আহিলোঁ। এতিয়া বাঘ এডালত চাকি এগছ দিলে হ'ব গধূলি। আৰু এতিয়া আহিলোঁ ধাননিৰ মাজত চাকি এগছ দিবলৈ। অসমৰ ঘৰে ঘৰে জ্বলি উঠক তুলসী তলৰ চাকি, পথাৰত জ্বলি উঠক আকাশ বন্তি, কঙালীৰ গৰ্ভতে সংকৰিত হওক ভোগালীৰ বীজ। ধাননিত থকা সকলোবোৰ কীট পতংগ যেন নোহোৱা হয় তাৰে কামনা কৰিলোঁ। ফাইনেলি আমি চাকি জ্বলোৱা হ'ল। এতিয়া মোৰ লগত আছে কেমেৰামেন কৰি দীপংকৰ আৰু বিজু, ইহঁতে এতিয়া ফটো উঠি আছে। এতিয়া ঘৰলৈ যাওঁ আৰু বাকী পিছৰ ভিডিঅ'টোৰ গোটেইখিনি চাই থাকিব সম্পূৰ্ণকৈ। আৰু এতিয়া আমি চাকি দিবলৈ আহিছোঁ আমাৰ গাঁৱৰ বিদ্যালয়খনলৈ, যিখন বিদ্যালয়ত মই প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে শিক্ষা অৰ্জন কৰি আহিছোঁ। সেইখন বিদ্যালয়ত এগছ চাকি দিওঁ, তাৰপিছত যাই আছোঁ আমাৰ গাঁৱৰ মন্দিৰ দুটালৈ। আৰু এয়া হ'ল আমাৰ গাঁৱৰ মন্দিৰ দুটা। এইটো হ'ল ডাঙৰ মন্দিৰ, শ্যামৰাই মন্দিৰ, আৰু এইফালে এটা আছে শিৱ মন্দিৰ, এইটো সৰু মন্দিৰ। দুয়োটাতে চাকিখিনি দি লওঁ। আৰু মোৰ চাকি দিয়া হৈ গ'ল, ইহঁতবিলাকে এতিয়া চাকি দি আছে। চাকি দিয়া হোৱাৰ পিছত আমাৰ মন্দিৰটো চাওক, চাকিৰে উজ্জ্বলি উঠিছে, ইমান ধুনীয়া লাগিছে নহয়নে? আৰু ৰাতি আমাৰ চোতালত ইয়াৰ নাম কীৰ্তন কৰিব আহিছে। তুলসীৰ ঘৰে ঘৰে নিগা পহুচৰে এই গীতটি গাই আছে। আজিৰ মিনি ব্লগটো ইমানখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। অন্য এটি নেক্সট ভিডিঅ'ত আকৌ লগ পাম। বাই বাই।